আজি এই ভিডিঅ'টোত আজি আপোনালোকৰ পি জিৰ যি অ'পেন বুক এক্সামিনেশ্যন হৈ গ'ল তাত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে তাৰ বিষয়ে আজি এই ভিডিঅ'টোত আলোচনাত আশা কৰোঁ আপোনালোকে আপোনালোকৰ যে অনলাইন পৰীক্ষা আছে তাৰ বাবে কিছু নহয় কিছু পৰীক্ষাৰ প্ৰশ্নৰ আৰ্হিৰ ওপৰত জ্ঞান ল'ব পাৰিব নমস্কাৰ ইবাট ইউটিউব চেনেলৰ এটা ফেচবেলি মই জ্যোতিপুলিতাই আপোনালোকক স্বাগতম জনাইছোঁ ভিডিঅ'টোত আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাব্সক্ৰাই কৰি ল'ব কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিক এছামিছ ডিপাৰ্টমেণ্টৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ কুৱেশ্যন পেপাৰ ইয়াত আপোনালোকে দুটা কুৱেশ্যন আহিছে অৰ্থাৎ দুটা ছেকশ্যনত কুৱেশ্যন আহিছে এক নম্বৰ কুৱেশ্যন আৰু ইয়াত আপোনালোকৰ দুই নম্বৰ কুৱেশ্যন এক নম্বৰ কুৱেশ্যনত আপোনালোকৰ তিনিটা অপশ্যন দিয়া হৈছে ইয়াৰ পৰা আপোনালোকৰ দুটা প্ৰশ্নৰ উত্তৰ কৰিব দিয়া হৈছে ফৰ্টিন মাৰ্কছ কৈ আছে অৰ্থাৎ দুটা কৰিলে আপোনালোকৰ টুৱেণ্টি এইট হ'ব আপোনালোকৰ গোটেই পেপাৰখন আছিলে ফিফটি ছিক্স মাৰ্কছৰ আৰু সৰ্বমুঠ সময় দিয়া হৈছিলে আঢ়ৈ ঘণ্টা ঠিক আছে ঠিক সেই একেদৰে আপোনালোকৰ দুই নম্বৰ যি অপশ্যন আছিল বা দুই নম্বৰ যি কুৱেশ্যন আছিলে তাতো তিনিটা অপশ্যন দিয়া হৈছিলে ইয়াত আপোনালোকৰ দুটা প্ৰশ্নৰ উত্তৰ তেওঁলোকে কৰিব লগা হৈছিলে আপোনালোকে জানে যে অপেন বুক এক্সামিনেশ্যন অনলাইন মাধ্যমত গুৱাহাটী ইউনিভাৰ্চিটিয়ে যি অনুষ্ঠিত কৰিছে তাত দুটা ছেকশ্যনত কুৱেশ্যনবিলাক আহি আছে এটা হৈছে আপোনালোকৰ ট্ৰেডিশ্যনেল টাইপ অফ কুৱেশ্যন আৰু এটা হৈছে আপোনালোকৰ ক্ৰিটিকেল টাইপ অফ কুৱেশ্যন ট্ৰেডিশ্যনেল টাইপ অফ কুৱেশ্যনত আপোনালোকৰ আগতে যেনেকুৱা ধৰণৰ প্ৰশ্ন আহি আছিলে তেনেকুৱা ধৰণৰ প্ৰশ্নই আপোনালোকক কটা হৈছে তাৰপিছত আপোনালোকে ক্ৰিটিকেল টাইপত যে আপোনালোকৰ অলপ ভাবিবলগীয়া ধৰণৰ প্ৰশ্নৰ উত্তৰসমূহ আপোনালোকক কৰিব দিয়া হৈছে যাতে আপোনালোকে যি কুৱেশ্যনৰ এনচাৰ কৰিব তাত যাতে আপোনালোকে ডাইৰেক্ট এনচাৰ নাপায় এইটো আছিলে আপোনালোকৰ জিঅগ্ৰাফি ডিপাৰ্টমেণ্টৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ কুৱেশ্যন পেপাৰ ইয়াত আপোনালোকে চাওক এইটো কুৱেশ্যন পেপাৰ ওৱান এইটো আপোনালোকৰ পিকচাৰ গাৰ্ডে যিটো অলপ বেয়া হৈছে তথাপিও আপোনালোকে নিশ্চয় গম পাব যে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহি আহিছিলে ইয়াত চাওক আপোনালোকৰ ইনষ্ট্ৰাকশ্যন অলপ দিয়া হৈছিলে যে দহটা বেজত লিখিব লাগিব আৰু কেনেকুৱা মাৰ্কৰ কাৰণে কিমানটা ৱৰ্ড লিমিটৰ ভিতৰত এনচাৰ লিখিব লাগিব তাৰ ওপৰত তেওঁলোকে দি দিছিলে গতিকে এইখিনি আপোনালোকে চাব পাৰে ডিপাৰ্টমেণ্ট ৱাইজ আপোনালোকৰ ইনষ্ট্ৰাকশ্যন দিয়া হৈছিলে আপোনালোকক মই আগতে কৈছোঁ যে ৱৰ্ল্ড লিমিট দিয়া হৈছে ইয়াত পাৰ্ট এ আৰু পাৰ্ট বি দিয়া হৈছে ঠিক আছে পাৰ্ট এত আপোনালোকৰ ট্ৰেডিশ্যনেল টাইপ অফ কুৱেশ্যন দিয়া হৈছে পাৰ্ট বিত ইয়াত চাগে আপোনালোকৰ পাৰ্ট বিত আপোনালোকৰ ক্ৰিটিকেল টাইপ অফ কুৱেশ্যন দিয়া হৈছিলে ইয়াত আপোনালোকৰ টু মাৰ্কছৰ কুৱেশ্যন চাৰিটা কাটিছে যিকোনো আপোনালোকৰ চাৰিটা লিখিব লাগিব পাঁচটা অপশ্যন দিছিলে ঠিক আছে ইয়াত আপোনালোকৰ ফাইভ মাৰ্কছৰ কুৱেশ্যন দুটা লিখিব লাগিছে আপোনালোকৰ তিনিটা অপশ্যন দিয়া হৈছে টেন মাৰ্কছৰ কুৱেশ্যন এটা লিখিব লাগিব তেওঁলোকে ইয়াত কিন্তু আপোনালোকৰ অপশ্যন দুটা দিয়া হৈছিলে ঠিক একেদৰে আপোনালোকৰ যি ট্ৰেডিশ্যনেল ঠিক সেইদৰে আপোনালোকৰ যি ক্ৰিটিকেল টাইপ অফ কুৱেশ্যন আছিলে তাতো আপোনালোকৰ একেই দুই নম্বৰীয়া কুৱেশ্যন চাৰিটা দিয়া হৈছিলে কিন্তু ইয়াত আপোনালোকৰ অপশ্যন পাঁচটা দিছিলে তাৰপিছত আপোনালোকৰ যি ৰং কুৱেশ্যন অৰ্থাৎ ফাইভ মাৰ্কচৰ কুৱেশ্যন আছিলে তাত আপোনালোকৰ তিনিটা অপশ্যন দিছিলে তাৰপৰা তেওঁলোকে দুটা আনচাৰ কৰিব লগা হৈছিলে আৰু ছয় নম্বৰ কুৱেশ্যন যি আছিলে তাত আপোনালোকৰ টেন মাৰ্কছৰ কাৰণে আহিছিলে এটা কুৱেশ্যন এনচাৰ কৰিব দিয়া হৈছে দুটা অপশ্যন দিছিলে এতিয়া মই যিহেতুকে জিঅ'গ্ৰাফীৰ লগত ৰিলেটেড আপোনালোকৰ মই এই যি কুৱেশ্যন পেপাৰখন আছে কুৱেশ্যন পেপাৰখন যিটো আপোনালোকৰ ক্ৰিটিকেল ছেকশ্যন আছে এইটো ছেকশ্যন পাৰ্ট বি এইটোত মই ইমানো আপোনালোকৰ হেৰি অহা বুলি ক'ব নোৱাৰোঁ অৰ্থাৎ ইমানো হাই লেভেলৰ ক্ৰিটিকেল বুলি ক'ব নোৱাৰোঁ অলপ ক্ৰিটিকেল কিন্তু ইমানো নহয় যে ছাত্ৰ ছাত্ৰীসকলে নোৱাৰিব গতিকে ইয়াৰ পৰা এটা ধাৰণা ল'ব পাৰোঁ যে আপোনালোকৰ যি ক্ৰিটিকেল ছেকশ্যন আছে ক্ৰিটিকেল ছেকশ্যনৰ কুৱেশ্যনৰ এন্সাৰসমূহো ছাত্ৰ ছাত্ৰীসকলে জাষ্ট অলপ ভাবিলেই এনচাৰ কৰিব পাৰিব বাকী যি ট্ৰেডিশ্যনেল টাইপ অফ কুৱেশ্যন আছে সেইটোৰ বাৰু কথা নকওঁৱে বাকী জাষ্ট ইয়াত এটা কথা মনত কৰিবলগীয়া আছিলে বিশেষভাৱে যে ইয়াত আপোনালোকৰ পেজ লিমিট দি দিছিলে আৰু আপোনালোকৰ ৱৰ্ড লিমিট দিছিলে আচলতে কেতিয়াবা আপোনালোকৰ যি পেজ লিমিট আৰু ৱৰ্ড লিমিট দিয়ে তাৰ শব্দ সেই শব্দৰ ভিতৰত সেই পেজ লিমিটৰ ভিতৰত এন্সাৰ কৰাটো বহুত কঠিন ইয়াত আপোনালোকৰ সেইটোৱেই চোৱা হৈছে মই যিমান দূৰ ভাবিছোঁ কাৰণ কুৱেশ্যনবিলাক ইমান টাফ অহা নাছিলে আৰু কিন্তু আপোনালোক ৱৰ্ড লিমিট দিছিলে বহুত কথা লিখিব পাৰে আপোনালোকে যদি জিঅগ্ৰাফী আছে তেতিয়াহ'লে নিশ্চয় আপোনালোকে গম পাব বহুত কথাই লিখিব পাৰে জিঅগ্ৰাফিত কিন্তু ৱৰ্ড লিমিটৰ ভিতৰত যিহেতুকে লিখিব দিছে তেতিয়া আপোনালোকে যি কি কনচেপ্টটো আছে কি কনচেপ্টটো বা কি কনচেপ্ট বুলিও কয় কিছুমানে সেইটোহে লিখিব দি আছে গতিকে দুয়োটা কুৱেশ্যন পেপাৰৰ আৰ্হে আপোনালোকক দেখালোঁ এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ আহি আছে যি কুৱেশ্যন পেপাৰে নাহক আপোনালোকে তাত দুটা পাৰ্টেই পাইছে এটা হৈছে ট্ৰেডিশ্যনেল টাইপ অফ কুৱেশ্যন আৰু এটা হৈছে আপোনালোকৰ ক্ৰিটিকেল টাইপ অফ কুৱেশ্যন গতিকে ইউজ লেভেলতো আপোনালোকে এনেকুৱা ধৰণৰ প্ৰশ্নই আহিব গতিকে ভাবিছোঁ আপোনালোকে এই ভিডিঅ'টো এতিয়ালৈকে চালে যদিহে চাইছে তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে পাৰে সিমান শ্বেয়াৰ কৰিব যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো চাবছক্ৰাইব কৰে নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যদি ভাবে কিবা ভুল ইনফৰ্মেশ্যন বা নক'ব লগা কথা হ'লে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোক ক্ষমা কৰি দিব অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই যদি পুলি এতিয়া এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয়হম